Welcome to City to Table Vlog YouTube channel নতুন এটা vlog স্বাগতম জনাইছো এতিয়া বৰ্তমান ব্লগত আছো এখন দোকান আছে তাৰ বস্তু যাওঁতে আৰু সেইকাৰণে পইচা পেণ্ডিং হৈ আছিলে পইচা কপিলে ল'ব গৈ আছে আৰু এতিয়া ল'ব গৈছিলে এটা সি গ'লে আৰু এতিয়া গাড়ীখন লৈ ঘৰলৈ লামোৱা হৈ গৈছো মানে ঘৰলৈ যাবলৈ ওলাই আছে গৈ আছো গৈ আছো আৰু এই ভিডিঅ'টো নিজৰ যোনটো পুৰণা মোবাইল আছিলে গান বাজি আছিলে সেই তেতিয়া টাইমত ভিডিঅ'টো শ্বুট কৰি আছিলোঁ এতিয়া নতুন গান বাজি আছিলে জুবিন গাৰ্গৰ গান গাই ভাল লাগে থাকে যেতিয়া আমি কাম কৰি থাকোঁ তেতিয়া কিবা এটা ভাল লাগে আৰু এইখিনি জেগাত মই এটা দেখিছোঁ আছে সেই জেগাখিনি ডিমা ব্লক তাৰপিছত ফকনগাঁও চাৰিআলি য'ত মানে ফকনগাঁও যোনখন কলেজ আছিলে তেনেকুৱা হৈ গ'লো আৰু এতিয়া লাহে লাহে সেইখিনি দেখিছে সেইখিনিত আমি গাড়ীখন উঠিবগৈ লাগিব আপোনালোকে দেখি থাকিব ভিডিঅ'টো কেনেকুৱা মানে অলপমান আৰম্ভণি কৰিছোঁ ট্ৰেন্সপৰ্ট চলাবলৈ অলপমান চলাবলৈ তাকে চেষ্টা এটা কৰিছিলোঁ আৰু এতিয়া গৈ আছোঁ গান গাই গৈ আছোঁ যিও আকৌ গান গাই গৈ আছোঁ মানে ভাল লাগি আছে চাওক মই কেতিয়াবাকে মই গাড়ীখন চলাই আছোঁ আপোনালোকে নিশ্চয় দেখা পাইছোঁ তেনেধৰণৰ গাড়ীখন চলাই আছোঁ বহুত ভাল লাগে যেতিয়া নিজে কিবা এটা কৰিব পাৰোঁ নিজে কিবা এটা ভাল লাগে দেখোন হয় নিজে অকণমান থাকিব লাগে যিটো কাম লগা নাই গাড়ী চলাই আছোঁ সেইটো কামতে নলে মানে আৰু এতিয়া চাওক ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট মানে এনেকুৱা ভিডিঅ' আহে মোৰ চেনেলটোত বিশেষকৈ যেতিয়া মানে আহে তেতিয়া লগত দেখা পাব আৰু কেনে লাগিছে অলপমান কমেণ্ট কৰি দিব বাই বাই Cruising down the highway, windows down low. Sunset paints the sky in a fiery glow. Mountains rise up, touching clouds above. Valleys below, filled with whispers of love. On this road, every scene's a delight. From sunrise to starlight, day to night. Nature's canvas unfolding so grand. In this journey, we're living unplanned. City streets pulse with energy so bright. Neon signs flashing in the depths of night. Skyscrapers stand tall, reaching for the sky. As we pass by, with dreams flying high. No maps, no plans, just an open road. Wherever it leads, we'll happily go. Each sight, each sound, a memory to keep. In this adventure, dreams run deep. On this road, every scene's a delight. From sunrise to starlight, day to night. Nature's canvas unfolding so grand. In this journey, we're living unplanned. On this road, every scene's a delight. From sunrise to starlight, day to night. Nature's canvas unfolding so grand. In this journey, we're living unplanned. তোমার বলতে চলিল লোহিয়া